এটা সুন্দর করে কম তার মানে কাহিনী কি কাহিনী কি কম মাইকেল জর্ডান না বুঝছেন আপনি মাইকেল জর্ডান মাইকেল জর্ডান আমার বেগত দূর থাকে না ইয়ো মাইকেল বাস্কেটবল খেলতে চাইছেন না বাস্কেটবল আমেরিকার বাস্কেটবল বড় বাস্কেটবল খেলতে পাওয়া হয় আমেরিকার খেলোয়াড় মাইকেল জর্ডান কেমন বাল্যকালের হলু কাহিনী এটা কম মাইকেল জর্ডানের দেউতাকে বেগত কাপড় ধরায় মানুষের ঘরে ঘরে গিয়ে কাপড় বিক্রি করেছিল বেগত কাপড় ধরায় তোমাকে নিশ্চয় দেখিছা হ্যাঁ বেগত কাপড় ধরায় মানুষের ঘরে ঘরে গিয়ে কাপড় বিক্রি করেছিল মাইকেল জর্ডানের দেউতাকে এদিন মাইকেল জর্ডানের দেউতাকে জর্ডান মারিছে জর্ডান জর্ডান সরকারি সাদা ধরু পিছনে না লেখাইছে মাইকেল জর্ডান যেটা খুব বেশি সিক্স সেভেন না পড়ে সঁচা কাহিনী যে বন্ধু এগুলা জর্ডানে করেছে জর্ডান কেনেকুৱা টিচাৰ হ'ব এইটো এক ডলাৰ আমাৰ ইয়াত যেনেকৈ টকা চলে যেনেকৈ তাত আমেৰিকা ডলাৰ চলে আমি ওচৰে গম পাওঁ হয়নে এক ডলাৰ হ'ব পাপা হ'লে মাইকেল জৰ্ডানৰ ওচৰত গ'লে ধৰো আৰু দুটো দুই ডলাৰ বিকি আমি দুই ডলাৰত বিকি পইচাটো আন এতিয়া জৰ্ডানে এই টিচাৰটো এক ডলাৰৰ টিচাৰটো দুই ডলাৰত বিকিব লাগে ডাবল দামত যদি এশ টকা আছে দুশ টকা বিকিব লাগে বুজিছনে জৰ্ডানে ভাবিছে কেনেকৈ বিক্ৰী কৰিম এক ডলাৰৰ বস্তু দুই ডলাৰ কেনেকৈ ডাবল দাম কেনেকৈ বিক্ৰী কৰিম এই ধুনীয়াকৈ টিচাৰটো ধুইছে ধুই মেলি আৰু ইস্ত্ৰি কৰিছে ইস্ত্ৰি কৰি ধুনীয়াকৈ পেকিং কৰি মেলি মাৰ্কেটত লৈ গ'লোঁ ডাঙৰ টাউন এখনলৈ লৈ গৈছে টিচাৰটো ধনী মানুহৰ মাজত লৈ গৈ সি সৰু ল'ৰাক কাৰোবাক মৰম লাগিব দুই ডলাৰ দি মেলি কিনিলে সি ঘৰলৈ গুচি আহিলে গুচি আহি দুই ডলাৰটো দেউতাকক দিছে যে দেউতা মই এক ডলাৰৰ টিচাৰটো দুই ডলাৰত বিক্ৰী কৰিলোঁ আমি মেণ্টেলি তেনেকৈ ডেভেলপ হৈছোঁ যে কিছুমান বস্তু আমি বিক্ৰী কৰিব নোৱাৰোঁ বুজিছেনে জৰানে নাজানে ইম্পচিবল কিবা আছে সি হ'ব দেউতা বুলি ভাবিছে কেনেকৈ বিক্ৰী কৰিম জৰানে ভাবিছে কেনেকৈ বিক্ৰী কৰিম জৰানে নাজানে যে বিছ ডলাৰ বিক্ৰী কৰিব নোৱাৰি জৰানে নাজানে যে এক ডলাৰৰ বস্তু এটা বিছ ডলাৰত বিক্ৰী কৰিব নোৱাৰি সেইকাৰণে সি ভাবিছে কেনেকৈ বিক্ৰী কৰিম সি আকৌ ধুই মেলি কৰি ধুনীয়া নতুন কৰি নতুন কৰি লৈছে তাৰপিছত মিকি মাউছ টম এণ্ড জেৰি এইবোৰ চাইছে তোমালোকে হয় নাই তাৰ ষ্টিকাৰ পেষ্ট কৰিছে তাত প্লেন হিচাপটোৰ ওপৰত ষ্টিকাৰ পেষ্ট কৰিছে পেষ্ট কৰি টাউনত থকা আটাইতকৈ ডাঙৰ স্কুল নাৰ্চাৰী স্কুলৰ আগত জৰা গৈ থিয় হ'ল হিচাপটো লৈ মিকি মাউছ মিকি মাউছ মিকি মাউছ বুলি চিঞৰিছে সি ধনী ঘৰৰ সৰু সৰু ল'ৰা ছোৱালী কান্দিছে মাক দেউতাকৰ আগত যে লাগে হিচাপটো লাগে হিচাপটো চবক লাগে হিচাপটো এজন দুজন ভিৰ হৈ গৈছে যে তাৰ আশে পাশে চবক লাগে দুই ডলাৰ তিনি ডলাৰ পাঁচ ডলাৰ পোন্ধৰ ডলাৰ সঁচাকৈ বিছ ডলাৰত বিক্ৰী কৰিলে নাছিলে টিচাৰটো বিছ ডলাৰত কিন্তু মাৰ্কেটিং বুদ্ধি লগাই দিলে সৰু বয়সতে দুই ঘৰলৈ উভতি গ'ল দেউতা কৈছে পাপা বিছ ডলাৰ এটা চব কৰিলোঁ কেনেকৈ বিকিলে বিছ ডলাৰ দেউতাই আৰু কিবা চিঠি পাৰিছে সি দেউতাকে চাবো মন কৈছে আৰু কিন্তু কি কৰিব পাৰে এইবাৰ আকৌ পিছা আনিছে এক ডলাৰ বুলি কৈছে জৰ্ডানে এইবাৰ তাক বিকিবলৈ দিছে দুশ ডলাৰত এইবাৰ জৰ্ডানক এই এক ডলাৰৰ পিছাটো দুশ ডলাৰত বিকিব দিছে এই সম্ভৱ হ'ব জানে কিয় পাৰিবনে কিয় পাৰিব কাৰণ সি নোৱাৰি বুলি কথাটো জনা আছে যে ইম্পচিবল বুলি সেই সৰু জৰ্ডানে ইম্পচিবল বুলি যে কিবা কথা আছে সব কাম কৰিব পৰা নাযায় সেইটোকৈ সি জনাই নাছিল সেইকাৰণে সি ভাবিব হ'লে যে কেনেকৈ বিক্ৰী কৰিম সি ভাবিছে কেনেকৈ বিক্ৰী কৰিম সি পিছদিনা ৰেডিঅ'ত নিউজ এটা পালে যে সি থকা এই চহৰখনত সিহঁতৰ দেশৰ প্ৰসিদ্ধ চেলিব্ৰিটি এগৰাকী আহিছে
খুব পপুলার সেলিব্রিটি এগারী জনাতে রাতেপা সোনকালে ওলাই গিয়ে সেলিব্রিটিজন আছে তার ফটোগ্রাফার ভিড় হয়ে যাচ্ছে আর সেলিব্রিটি পুলিশ গার্ড গরু কাকি ডাঙর ডাঙর মানুষ পুলিশ কাকি দিয়ে ওলাই গিয়ে সেলিব্রিটির ওপর পালে লোক পিছা করে গেছে আপনার সরম হলো সেলিব্রিটি কই দিয়ে টাকা পিছা তো দিলে করে দিচ্ছে মানুষ ভিড় হয়ে গেল খুব প্রকৃত সেলিব্রেট করি সবাই অটোগ্রাফ নাইকা এম এস ধুমে যদি অটোগ্রাফ $25 ইম্পসিবল পড়েছো আর এই মেন্টেল হেলথ মেন্টেলিটি আমার সদায় পজিটিভ থাকবে লাগে এই পজিটিভ অ্যাপ্রোচ ডেভেলপর সম্পূর্ণ তোমার এনভায়রনমেন্ট তুমি কি খাইছা ও পড়াতে করুন মুখ পেকেট মতো মুখ পেকেট হলে আজি খাবি কালি খাবি বড় কিছু খাবি দেখি অভ্যাস হয়ে যাবো পেকেটের উপর তো হল নিকোটিন নুমাবো নিকোটিন নুমালে কেসও নুমাবো এদিন এরিব নারি ক্যান্সার হবো এই কথা কিন্তু তহনে জানো জানো না জানো না তোমাকে করা কি তোমালে নিজে সমাধান হওয়া আমি আমার মানসিক স্বাস্থ্য ভালদরে মেইনটেইন করে রাখি তার কিছু উপায় আছে এই কিছু উপায় ধরো মেইন কথা হল কিনা একটা বস্তু কিনা একটা তোমার আশেপাশে যদি আশেপাশে ইমান ধুনিয়াকে হয়নে ইয়াতে তুমি যদি আমি যাওয়ার পিছন যদি ক্লাসও চারি পাঁচজন স্টুডেন্ট বুঝা দুজন মানে কোনো হেক পেটে
সুতরাং ইয়াকে ওলাব কিনে মোৰ বাইরে আছে বহুত ভাল কথা কৰে এই ভাল কথা ক'লে যদি একেখিনি কথা কৈছে নাই সকলো মানে কিন্তু বেলেগ বেলেগ ধৰণে কৈছে তোমালোকৰ মাজত ষ্টুডেণ্ট থাকিব বুজিছানে এই পজিটিভ এটিটিউড বাইরে যে ভালখিনি ভাল কথাখিনি ক'লে এই কথাখিনি ল'ব পৰা এটা পজিটিভ এটিটিউড হয় এইখিনি ডেভেলপ কৰিবলৈ হ'লে মানুহৰ মেণ্টেলি হেল্ডি হ'ব লাগিব আৰু মেণ্টেলি হেল্ডি হ'বলৈ হ'লে ভাল কিতাপ পঢ়িব লাগিব এই পেকেট চেকেট খোৱা বন্ধ কৰিব লাগিব বুজিছোনে খেলা ধূলা কৰিব লাগিব ভাল কিতাপ পৰা তোমালোকে কাৰিকুলামৰ বাহিৰে পেকেট কিতাপেই নপঢ়া হয় নাই পঢ়ানে মোবাইলত এই ফ্ৰী ফায়াৰ খেলাৰ সময়ত মোবাইলত ফ্ৰী টিভি এ পায় এটা ফ্ৰী পুৰা ফ্ৰী অফ কষ্ট মোবাইলত পায় এইবোৰ গেম চেম খেলাৰ সময়ত তাকে সেই কিতাপবোৰ পঢ়িবা দেই আৰু এটা উপায় হ'ল মেণ্টেলি হেল্ডি হৈ থাকিবলৈ হ'লে যোগা আৰু মেডিটেশ্যন কৰিব লাগে যোগা কৰিব জানা নাই মই কৰে নাই ইয়াত যোগা ৰেগুলাৰ য়োগা কৰা কোনোবা আছেনে যোগা হা কোনোবা আছেনে যোগা আৰু মেডিটেশ্যন খুব বেছি মেডিটেশ্যন কৰোঁ বঢ়িয়া অঁ বুজিছে কথা গৌতম বুদ্ধই নতুন টেকনিক এটা উলিয়াইছিল উপাসনা বুলি চাৰিআলিয়ে যিটো মেডিটেশ্যনৰ কথা কৈছে সেইটো প্ৰায় উপাসনা মেডিটেশ্যন কি মেডিটেশ্যন হয় উপাসনা মেডিটেশ্যন ইয়াৰ এই মেডিটেশ্যনত যিকোনো এটা পাৰ্টিকুলাৰ বস্তুৰ ওপৰত নিজৰ ব্ৰেইন এই আমাৰ মানুহৰ ভিতৰত নিউৰনছ আছে নাই এই নিউৰনছখিনি আমি চুপ্ৰিম লিমিটলৈকে যিমানখিনি ইউজ কৰিব পাৰোঁ সেই ইউজ হোৱা নিউৰনখিনি অকল এটা টপিকত ফ'কাছ কৰি ৰখা হয় এই টেকনিকটো গৌতম বুদ্ধ গৌতম বুদ্ধৰ নাম শুনিছা নাই এই গৌতম বুদ্ধ ওলাইছে তাৰে এটা মেডিটেশ্যন হৈছে উপাসনা বুলি কোৱা হয় মই আৰু আৰু এটা দুটা মেডিটেশ্যনৰ টেকনিক মই গল্প কৰি যাওঁ দেই যি ভাল লাগে তোমালোকে কৰিব পাৰা মেডিটেশ্যন কৰিবলৈ হ'লে প্ৰথম কথা মই মেডিটেশ্যন মানে ভগৱান বিচৰা মেডিটেশ্যন প্ৰথম কৰা হয় দেই কিন্তু একেবাৰে যদি ছুটি ভগৱান শ্ৰীকৃষ্ণ পাই যাম আলাক পাই যাম নিজৰ এটা ভগৱান পাই যায় দেই মই সেইটো মেডিটেশ্যনৰ কথা কৰা হয় মই যিটো মেডিটেশ্যনৰ কথা কৈছোঁ সেইটো নিজক বিচাৰি কিবা মেডিটেশ্যন বুজিছোনে নিজক বিচাৰি মানে আৰু অলপ যদি ডিটেইলছত কথাখিনি কওঁ লুহিত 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 বুলি ক'লে লুহিতৰ দুটা বস্তু মেইনলি থাকিব লুহিত বুলি ক'লে ইয়াত যিটো ফিজিকেল বডি এটা লুহিত বুলি ক'লে আমি যদি চকু বডি কিনে তুমি লুহিতটো লুহিত কৰা চিন্তা কৰা প্ৰথমতে ফিজিকেলি যিটো একো ফিজিকেল যিটো দেখিছা সেইটো লুহিত আৰু এটা বস্তু আছে লুহিত বুলি ক'লে অঁ আত্মা পৰমাত্মা কিবা কি কয় সেইটো মই নাজানো সেইটো মই নাজানো দেই ইমানখিনি শিকিব কথাটো নাজানো আছে নাই আত্মা চাত্মা নাজানো কিন্তু এটা কথা সঁচা এতিয়া ছাব কনচিয়াছ মাইণ্ড এটা আছে যে ই যিখিনি চিন্তা কৰিব পাৰে সম্পূৰ্ণ বিজ্ঞানৰ কথা দেই এই সম্পূৰ্ণ বিজ্ঞানৰ কথা তোমাৰ সম্পূৰ্ণ মেণ্টেলি হেল্থৰ ওপৰত আহিব ই যিখিনি কথা চিন্তা কৰে মই আপুনি ক'লোঁ যে দুজন ল'ৰাই বাহিৰৰ পৰা কথাখিনি ভাল বুলি ক'ব দুজন ল'ৰাই বেয়া বুলি ক'ব হয়নে এইখিনি ইয়াৰ সেই ছাব কনচিয়াছ মাইণ্ডত হৈ থাকে ইয়াৰ এই নিউৰনছত নিউৰনছ থাকে আমাৰ ব্ৰেইনৰ ভিতৰত এই নিউৰনছবোৰৰ ভিতৰত চলি থাকে বুজিছোনে এতিয়া এই তোমাৰ ব্ৰেইনে যেনেকৈ ফাংচন কৰিব আৰু বডিয়ে যদি ব্ৰেইনে কৈছে তেনেকৈ খোজকাঢ় যদি তোমাৰ বডিয়ে প্ৰপাৰলি খোজকাঢ়িব পাৰিছে যদি তোমাক তোমাৰ ব্ৰেইনে ছিগনেল দিছে যে পিছফালে খোজকাঢ় আৰু তোমাৰ বডিটোৱে সঁচাকৈ তেনেকৈ একুৰেটলি যদি পিছফালে খোজকাঢ়িব পাৰিছে অৰ্থাৎ তোমাৰ ব্ৰেইন আৰু বডিৰ মাজত যিটো কম্বিনেশ্যন থাকিব লাগে যিটো কোঅৰ্ডিনেশ্যন থাকিব লাগে প্ৰপাৰলি ফাংচন যেনেকৈ কৰিব লাগে যেনে পাবজি ভালদৰে খেলিবলৈ মোবাইলত ভাল স্পীড নেট থাকে নাই স্পীড নেট আৰু পাবজি নেটৰ মাজত ভেৰিয়েশ্যন আছে নাই সেই কেনেকুৱা কথা তোমাৰ ব্ৰেইনে যদি প্ৰপাৰলি ছিগনেল পঠায় আৰু বডি একচেপ্ট কৰে তেনে তোমাৰ শৰীৰত সেই কোঅৰ্ডিনেশ্যনটো ভাল আছে বুজিছোনে
এই মডিকেশনটো ভাল কৰিবলৈ হ'লে এই ব্ৰেইনটো কণ্ট্ৰল কৰি ৰাখিব পাৰিব লাগিব বুজিছোঁ তাৰ কাৰণে আমি মেডিটেশ্যন কৰিব লাগে মেডিটেশ্যন ঈশ্বৰক বিচাৰি যিটো মেডিটেশ্যন কৰে এই বিষয়ে মই নাজানো এই বিষয়ে মই নাজানো এইটো মোৰ কোৱাৰ উদ্দেশ্য নহয় আৰু মেডিটেশ্যন কৰিবলৈ হ'লে ৰিলেক্স হৈ আৰাম কৰি ল'লা কৰাই হেৰি কৰিছোঁ দেই হেৰি আছে ন আমনি লাগিছে তাকে ভাল হৈছে ভাল হৈছে অলপ শুনি নলয় নেকি আচ্ছা মেডিটেশ্যনৰ মই দুটা ষ্টেপ কৰিলোঁ ইয়াত তোমাৰ লজিং চাইবা যদি ই তোমাৰ জীৱনত অলপ অলপ কিবা প্ৰভাৱ পেলাই তেতিয়া কৰিবা যদি একো অৰ্থ নাই লজা নকৰিবা হ'ল এই আনা মানা মেডিটেশ্যনটো তুমি ৰিলেক্স হৈ পঢ়িলা আৰামত বহি ল'লা তাৰপিছত উশাহ আমি বাহিৰৰ পৰা যেতিয়া উশাহ ভিতৰত সোমাওঁ এই নাকৰ আগত উশাহেদি ঠাণ্ডা ৰাখি লয় এতিয়া কৰিলে এই ফিলিংছটো নাহিব তোমালোক এতিয়া কৰিলে চাগে তোমালোকক এই ফিলিংছটো নাহিব ৰিলেক্স হৈ আৰামত বহিব লাগিব মেডিটেশ্যন কৰিম বুলি পঢ়িব লাগিব তুমি জীৱনত কৰিয়ে পোৱা নাই আজি প্ৰথমবাৰ মনে কেনে উঠি লওঁ দুদিন তিনিদিন চাৰিদিন পাঁচদিনৰ পিছত ফিলিংছ আহিব মই মেডিটেশ্যন কৰোঁ প্ৰায় 7 আগষ্ট 2019ৰ পৰা মই তুমি আপোনাৰ মেডিটেশ্যন কৰি আছোঁ আৰু সঁচাকৈ কি হয় হেৰাই যাবি এদিন তুমি 4 মাহ 5 মাহ পলাব পৰাৰ পিছত এদিন হেৰাই যাবি ঈশ্বৰক নাপাবি মই বেটিছি আজিলৈকে পোৱা নাই ঈশ্বৰক ঈশ্বৰক পাইলে মোক নালাগে ঈশ্বৰক মই বিচৰা নাই কিন্তু মেডিটেশ্যন কৰিলে সঁচাকৈ এটা ড্ৰাষ্টিক চেঞ্জ এটা আহিব আপোনালোকে এটা যেতিয়া উশাহটো বাহিৰৰ পৰা ভিতৰত সোমাই লাহেকৈ ইয়াত নাকৰ বাহিৰত ঠাণ্ডা ফিল হয় আৰু সেই উশাহখিনিয়ে যেতিয়া আমাৰ শৰীৰৰ উত্তাপ সোমায় সেই এনভাইৰনমেণ্টৰ পৰা সোমোৱা এই উশাহখিনিয়ে আমাৰ শৰীৰৰ উত্তাপ এবজৰ্ব কৰি লয় আৰু বাহিৰত ওলাওঁতে গাৰ্ডৰ আছে ওলাইবা আৰু দুই এটা গেছ গেছি থাকে এই উশাহখিনি গৰম হৈ আহে আৰু সেই উত্তাপটো নাকৰ আগত লাগিব বুঝলে এই টেম্পারেচার যে চেঞ্জ হয়ে আছে এবার ঠান্ডা হয়েছে এবার গরম হয়েছে অকল এই ফিল করব লাগে আর এই কু করব না লাগে একটু চিন্তা করব না লাগে মই মেডিটেশন করে আছো বলে ভাবি না লাগে অকল এই টেম্পারেচার ফিল করব লাগে যেনে তো হই না ঘুরি মেরি করো ঘুরি মেরি করো নাচি নাচি করো এই প্রবল বুঝলে কিন্তু আনা পানা দিবা সাথে মেডিটেশন করা আনা এই ষ্টেপ আছে মই নাজানো নালাগে বাবা ইমানখিনি ষ্টুডেণ্ট হিচাপে এই মেডিটেশ্যন কৰিব লাগে আৰু এটা মেডিটেশ্যনৰ কথা ক'বলৈ এই কৈ দেই আৰু এটা মেডিটেশ্যনৰ কথা ক'ব গ'লে এই মেডিটেশ্যনটো আৰামত কৰিব পাৰে ইয়াতে তোমালোকে কৰি চাব পাৰে এতিয়া কৰিব নালাগে অলপ সময় লাগিব এই মেডিটেশ্যনত চকু বন্ধ কৰি এই মেডিটেশ্যনত চকু বন্ধ কৰি সম্পূৰ্ণ ৰিলেক্স হৈ চকু বন্ধ কৰি তোমাৰ আশে পাশে যিমান যি চাউণ্ড বাজি আছে আচৰিত হ'ব এইবোৰ আচলতে ধাননি পথাৰৰ মাজত ৰাতি ঘৰৰ পদূলি ওলাই এইবোৰ মেডিটেশ্যন কৰা হয় ধুনীয়া ধুনীয়া চৰাই মাত শুনি আচৰিত হ'বা তুমি কণ্টিনিউৱাছ তুমি যদি 15 মিনিট এই মেডিটেশ্যন কৰা পৃথিৱীত তুমি আগতে কেতিয়া শুনিব পৰা চাউণ্ড কিছুমান তুমি শুনিবলৈ পাবা খালি সম্পূৰ্ণ প্ৰকাশ দিব লাগিব চৰাই মাত সদায় তোমাৰ কাষত বাজি থাকে তুমি শুনি নোপোৱা এতিয়া তুমি হিচাপ কৰিবা চকুমুঠি হিচাপ কৰিবা যদি এতিয়াও তুমি চকুমুঠি হিচাপ কৰা চাউণ্ড শুনিবা এই মাছৰ এক নাকৈ আছে কাষত ফেনৰ চাউণ্ড বাজি আছে ইফালৰ চিন ফেন বাজি আছে দূৰত ক'ৰবাত চৰাই মাতি আছে গতিকে ঢেৰ চাউণ্ড শুনিবলৈ পাবা এই চাউণ্ডবোৰৰ ওপৰত প্ৰকাশ কৰা হয় এইবোৰ একেবাৰে ষ্টুডেণ্টে কৰিব পৰা মেডিটেশ্যনৰ লৈকে কথা কৈছে কোৱা মেডিটেশ্যন মানে মই আকৌ এইবাৰ কিয়েৰি কৰিছোঁ মই ঈশ্বৰক ঈশ্বৰক মেডিটেশ্যনৰ কথা কোৱা হয় হ'ল এই বিষয়ে মই নাজানো যদি তোমালোকৰ ইণ্টাৰেষ্ট আছে নিজে এই বিষয়ে ডিটেইলছত ৰিচাৰ্চ কৰিবা আজিকালি মোবাইলত বহুত বস্তু পায় PDF চিডিএফ কিতাপ চিতাপ এভেইলেবল আছে মোবাইলত হ'লনে আজিৰ পৰা পাৰিলে মেডিটেশ্যন দিনৰ 2 মিনিট 3 মিনিট 4 মিনিট 5 মিনিট মেক্সিমাম কৰিবা মেডিটেশ্যন কৰি বুলি তুমি আৰামত বহি ল'ব নালাগে এনেই ক্লাছতো ক্লাছৰ পৰা কৰি মেলি মেডিটেশ্যন কৰিব পাৰা হ'ল
মেডিটেশন কৰিলে তোমাৰ এই মেন্টেলি হেলদি হৈ থাকিবা মেন্টেলি হেলদি হ'লে আৰু তোমাৰ ব্ৰেইনে যিখিনি ছিগনেল দিব যিখিনি ছিগনেল দিব মই আহিলে যিখিনি অংগ কৰা সেইখিনি তোমাৰ ব্ৰেইনে এবজৰ্ব কৰি লয় তাৰপিছত যেতিয়া ক্লাছ টেষ্ট পাতিম সেই ছিগনেলখিনি যিখিনি এবজৰ্ব কৰি লৈছিল সেইখিনি তোমাক কৰিবলৈ হাতত ছিগনেল দিব প্ৰপাৰ কোৰ্ডিনেশ্যনটো সদায় কণ্টিনিউৱাছলি বান্ধি থাকিব অংগ হৈ নাযায় কোৰ্ডিনেশ্যনটো যদি মেডিটেশ্যন কৰা দেই মেডিটেশ্যন আৰু ভাল ভাল মিউজিক এটা বনাব এটা মেডিটেশ্যন ধুনীয়াকৈ মন খুলি আহিব পৰা এটা মেডিটেশ্যন দেই ভাল থাকে আছে এইখিনিয়ে কৈছোঁ মেডিটেশ্যন কৰক আৰু মেডিটেশ্যন কৰিবা আছে পালে দেই হ'ব।